Double stand, single. I have a scratch for the Ganesh Mandir. Hello and welcome back to my channel. This is Rider Poonam from Assam. Namaskar, Kumruk Sudung. Aru bohut dinor morot moi ride korisu. Emergency ke jabo loga hoise aru ghorot. Ghorot mane kiba problem hoy ase. Emergency kyo jabo loga hoise mor. To moi apnalok ghor pai pelai kom. So let's go etia. Goi thaku iar pura aru moi breakfastu kora nai. Etia rastat kobat breakfastu koribo lagibo moi. Bhuk lagi ase ekdam 9ta bajile. মানে উঠা 7টা বজাত উঠিলো তাৰছ 7টা বজাত উঠা পাছত আকো বেগ সেক প্যাকিং কৰা হেবৰ মানে কৰি থাকোতে মানে মোৰ টাইম লাগিলে আৰু অলপ এতিয়া ডিব্ৰুগড় লকে আছে 414 কিলোমিটাৰ বাপৰে তো আজি মই সলাম 414 মানে লাইক ইয়াৰ লকে আৰু এতিয়া মই কট পাইছো এটো জায়গাটো কি হয় মই এক্স্যাক্টলি না জানো গুৱাহাটী পা ইয়াৰ লকে 15-20 kilometer man ahilu sage aru. Moi 400 almost 50 aru 450 kilometer aji salam. So let's do this guys. Pam tu olop bhorai loisu Dibrugarh te goi pai pelai thik korilo maru. Kobat khili sili horu pin sin khumai ase sage bike tu thik korilo laibo Dibrugarh goi. So etia goi thako. আৰু বহুত দিনৰ মূৰত ৰাইড কৰি ইমান ভাল লাগিছে মই একচুৱেলি মনালি যোৱাটো মই বাইক ৰাইড কৰিয়ে যাম বুলি ভাবিছিলোঁ কিন্তু মানে টাইমটো নহল আৰু হিয়াতেও মোক এসপ্তাহমান আগতে কৈছে কাৰণ এসপ্তাহমান আগত কলেতো মোৰ অকমানটো টাইম লাগিব তাৰ লাগে মনালি লাগে পাবলে তো তাৰ আগতে প্ৰিপৰেশ্যন কৰাটো ভাল আছিল কিন্তু মানে হিয়াতে মোক 1 উইকৰ ভিতৰতে কৈছে কথাটো হেকানে মানে মই বাইক লৈ যাব নোৱাৰিলো তাৰ আগতে যদি এক মাহ আগত বা 20 দিনমান 2 উইকছ মান আগত কোৱা হলেও মই মানে বাইক লৈ যোৱাটো ট্ৰাই কৰিলো হয় তাতে কাৰণ মোৰ বাইক ৰাইডত যাব বহুত বেছি মন আছিল চলো একো নাই নেক্সট টাইম শিয়ৰ হেটো সাইডে যাম মই হিমাচল এণ্ড বেলেগ বেলেগ সাইডে যাম কেদারনাথ এণ্ড অল সব ফিউচাৰ প্লেন হৈ আছে যদি ভালে ভালে থাকো তেতিয়া অবভিয়াসলি মই সব রাইড কৰিম ইন্টারন্যাশনাল রাইডো কৰিম সো এতিয়াৰ কাৰণে লেটস গো ডিব্ৰুগড় গৈ আহো ফার্স্টে তো এটা ব্রেকফাস্টও কৰিব আছে কবাত ৰাস্তাত ৰখি পেলে ব্রেকফাস্টে কৰি লম কাৰণ বহুত বেছি ভোক লাগিছে ভাল কবাত হোটেল সাটেল বা ভাল ধাবা সাবা পালে মানে তাতে খাই লম আৰু যতে পাওঁ তাতে খাম সো এতিয়া লেটস গো গাইজ বিকাশ দা নিছে না হয় এডভেঞ্চাৰ 390 সো ইয়াতো ইউটিউব ফেমিলি হাই সো ঠিক আছে গৈ থাকো তেতিয়াহ'লে হা ভাল লাগে এনেকা ইউটিউব ফেমিলি লগ পালে ৰাস্তাতে লগ পালে এনেকৈ বহুত ভাল লাগে ব্ৰেকফাষ্ট কৰিছিলোঁ সেইফালে নগাঁৱত এণ্ড এতিয়া আহিলোঁ 10 মিনিটমান হ'ল আৰু ওলাই অহা মই ৰাস্তাত অলপ এতিয়া ৰখি লৈছোঁ ইমান গৰম আৰু ভাগৰ লাগিছে আৰু ইয়াতে এটা আমাৰ ইউটিউব ফেমিলি লগ পাইছোঁ মোৰ কাৰণে পানী আনি দিছে সি মাজুলীৰ হয় নাম কমলাবাৰী অঁ মাজুলীৰ হয় ইমান ভাল লাগে এনেকৈ ৰাস্তাত ইউটিউব ফেমিলি লগ পালে মোৰে খুবেই ভাল লাগিছে ক'ব মন আছিলে পানীলৈ লগ পাই গ'লো পানীটো ক'ৰবাত পৰি গ'ল মই Oh, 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 oh
So guys, itia moi yate olob rakhisilu and selfie tuli asilu actually. So itia goi asu, itia moi Kaziranga cross korisu aru. Kaziranga te asu bortoman yar pura ulua nai aru maybe Dibrugarh lake 200 ke kom hobo. আৰু ডিব্ৰুগড় লৈকে লাইক 200 কে কমে হ'ব চাগে নেকি কিমান কিলোমিটাৰ আছে সো গাইজ নাও লেটছ গো সো গাইজ মই আহি পালো ঘৰ মানে ডিব্ৰুগড় আহি পালো ডাইৰেক্ট মই ঘৰ আহি পাই পেলাই ভিডিঅ'টো বনাইছো একচুৱেলি মই কালিয়ে আহি পোৱা কথা আছিলে কিন্তু মানে মোৰ ৰাস্তাতে মানে বহুত বেয়াকে মানে এক্সিডেণ্ট হ'ল কালি থেংক গড মানে মোৰ একো নহ'ল কাৰণ মই গোটেই ৰাইডিং গিয়াৰ্ছ আৰু হেলমেট পূৰা পিন্ধি আছিলোঁ সেইকাৰণে মোৰ একো নহ'ল খালি বাইকটো মানে আপোনালোকক দেখাইছোঁ মই বাইকটো এইটো চাব পাৰে ইয়াত গোটেই এনেকুৱা স্ক্ৰেচ পৰিলে এইবোৰ গোটেই স্ক্ৰেচ আৰু মানে এইটো হেণ্ডেলডাল এইটো হেণ্ডেলটো পূৰা এনেকুৱা বেণ্ড হৈ গৈছিল এইটো পূৰা বেণ্ড হৈ গৈছিল আৰু এইটো গ্লাছটো ভাঙি গৈছিল তো মানে সেইটো মানে এক্সিডেণ্টটো মানে মোৰ যোৰহাট নোপোৱা আগে আগে হ'ল তো বাইকটো মানে কি ক'ম আৰু বহুত বেয়াকৈ পৰিলোঁ মানে একচুৱেলি ফটককৈ গৰু এটা আহি দিলে ন চ' গৰু অহাৰ কাৰণে মানে মই মানে গৰুটোক বচাব লওঁতে মানে নিজে মানে একদম বেয়াকৈ মানে পৰি গ'লোঁ আৰু চ' মই আপোনালোককো ক'ম মোক মানে কালি হেলমেটে আৰু মোৰ মাথাটো বহুত বেয়াকৈ লাগিছিলে পকাকেইটা মানে যোনকেইটা হেনকেইটা কি বুলি কয় ড্ৰেইন এনেকুৱা যোনকেইটা মানে এনেকুৱা ডিভাইডাৰ থাকে তো সেইটো জেগাটোত বহুত বেয়াকৈ লাগিলে মাথা চাথা গোটেই লাগিছে কিন্তু হেলমেট পিন্ধাৰ কাৰণে মই ভালকৈ বাচি গ'লোঁ চ' মই আপোনালোককো ক'ম যদি ৰাইডত ক'ৰবাত যায় বা ওচৰ হওক দূৰ হওক আপোনালোকে প্লিজ হেলমেট পিন্ধি যাওক হেলমেটে বহুত বচায় কালি মোৰ বহুতখিনি মানে হেলমেটটো বহুত বচালে মোক আৰু ৰাইডিং গিয়াৰ্ছ মোক বহুত বচালে আৰু খালি অলপ হাতত ইনজিয়ৰ্ড হ'ল চাব পাৰে ইয়াতে এইখিনি মানে পূৰা স্ক্ৰেচ পৰিলে আৰু অকণমান ইয়াত প্ৰেছাৰ পৰাৰ কাৰণে মানে ফুলি গৈছিল এতিয়া ফুলাটো অলপ কমিছে কিন্তু মানে বহুত বেয়াকৈ হ'ল মানে এক্সিডেণ্টটো যদি মই মানে একো ৰাইডিং গিয়াৰ্ছ হেলমেট যদি নিপিন্ধা হ'লে মানে মই ডাইৰেক্ট হস্পিটেলাইজ হৈ গ'লোঁ হয় মানে বহুত বেয়াকৈ মানে পৰিলোঁ মানে মই চ' গাইজ এতিয়া মই গৈ আছোঁ হস্পিটেল আৰু হস্পিটেলত মই কিয় গৈ আছোঁ মই হস্পিটেল মই কিয় গৈ আছোঁ মই আপোনালোকক ক'ম তাত গৈ পেলাই কাৰণ লেট হৈ আছে এতিয়া চ' লেটছ গো এণ্ড ৰেডি অকণ চুৰৰ নিচিনা চাই আছে দেই মানুহবোৰ চুৰৰ নিচিনা চাই আছে মোক চ' গাইজ এতিয়া ডাইৰেক্ট হস্পিটেল গৈ পেলাই লগ পাই আছোঁ আমি হস্পিটেলত আছোঁ দেখিছে আপোনালোকে মাৰ মানে অলপ গা বেয়া তো অপাৰেশ্যন হ'ল চাব পাৰে ইয়াতে মায়ে শুই আছে এনেকৈ আৰু ইয়াতে ৰখি আছোঁ মোৰো মানে একচুৱেলি কালি আছিলে মাৰ অপাৰেশ্যনটো মানে একদম এমাৰ্জেঞ্চিকৈ এডমিট কৰিব লগা হ'ল আৰু ময়ো আহিছিলোঁগৈ তাৰপিছত অহাৰ পাছত মই ভাবিলোঁ বাইকটো লৈ যাওঁ বুলি ভাবিলোঁ এনেইতো মানে বহুত দিন থাকিম বুলি ইয়াতে মানে ঘৰত বহুত দিন থাকিম বুলি মানে বাইকখনে লৈ যাওঁ বুলি লৈ আহিছিলোঁ তাৰপিছত মোৰ মানে ৰাস্তাত সেনেকুৱা হৈ গ'ল আপোনালোকক মই ক'লোঁ যিহেতু অথনি তো সেয়াই আৰু আমাৰ দিনে বেয়া বহুত বেয়া চলি আছে ক'ব গ'লে আৰু এতিয়া আমাৰ অলপ ঠিক হৈ যাব হাতটো ইমান বেছি একো হোৱা নাই কালি ড্ৰেছিং কৰাটো মই এইটো ওলাই দিলোঁ চ' এতিয়া আকৌ ইয়াতে ড্ৰেছিং কৰিব দিম আৰু চাব পাৰি মোৰ হাতটো কেনেকৈ ফুলি আছে এইখিনিত কি হৈছিলে অঁ এইটো কালি এক্সিডেণ্ট হৈছিলোঁ বাইক দি কালি অলৰেডি ডক্টৰ দেখালে মাই ইয়াত এডমিট হৈ আছিলে মই
ইমান মানুহ ভিডিও কল কোনে তো মা ইয়াতে থাকিব কালি পা আমি ইয়াত থাকিম কারণ বস্তু বস্তু একো আনা নাই আৰু মন্দি আৰু মই যাওঁ আৰু এতিয়া বাই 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 মটকি আমার মটকি মাহি এতো আমার এটা স্যান্ডেল দিন বাই বাই মা বাই মা আজি আহি পাইছো যেহেতু তো আজি অলপ ঘরতে রেস্ট করব কলে মায়ে মাহিও কলে তো এতিয়া আমি ঘর গিয়ে থাকো